ক্ৰিকেটৰ বিশেষ এপিছডৰ আজি আমাৰ আলোচনাৰ বিষয় বেটিং। আপোনালোকক কোনে স্বাগতম জনাইছোঁ আজি আলোচনাৰ মাজলৈ। আজি ক্ৰিকেট সম্পৰ্কে বিভিন্ন কথা আলোচনা কৰাৰ বাবে মই আমন্ত্ৰণ কৰি আনিছোঁ এগৰাকী বিশেষজ্ঞ। তেওঁ হৈছে জাকাৰিয়া জুফ্ৰি। আজি আমি আলোচনা কৰিম আপোনাৰ সৈতে ক্ৰিকেটৰ বেটিং সম্পৰ্কে বহু কথা। আপুনি আমাক জনাব লাগিব আৰু দেখুৱাব লাগিব বেটিঙৰ কিছু গুৰুত্বপূৰ্ণ টিপছ। দিছ ইজ দ টেকনিক অফ এ গ্ৰিপ, মানে যোনটো আমাৰ কপি বুক বুলি কোৱা যায়। এইটো গ্ৰিপত যদি আমি ধৰোঁ তেনেহ'লে দিয়াৰ লট অফ এডভান্টেজেছ আছে। কিয় কাৰণে ইয়াৰ ডমিনেটিং হেণ্ড হ'ল আপোনাৰ টপ শ্বল্ডাৰ, টপ হেণ্ডখন ডমিনেটিং, আৰু তলৰ যোনখন হাত হ'ল ইট ইজ অনলি গাইড কৰাৰ কাৰণে, ছাপোৰ্ট বা গাইড কৰাৰ কাৰণে এইটো হ'ল। আকৌ কিছুমানে আকৌ আজিকালি এনেকেই ধৰে তলৰ সেইটোত, কিছু সেইটো টি টুৱেণ্টি অহাৰ পৰা এনেকে ধৰে কিছুমানে। এইটো হোৱাৰ লগে লগে কি হয়, ডমিনেশ্যনটো টোটেলি গুচি যায় বটম হেণ্ডত। এইটোত আপোনাৰ আকৌ এডভান্টেজেছ বুলি যি কওঁ, তেনেহ'লে এডভান্টেজ হ'ল ধৰক কাট, পুল, চুইপ, বিগ শ্বটছ, মানে সেই গ্ৰিপটোৰ জৰিয়তে এইবোৰ শ্বটছ খেলাত সুবিধা হয়। তাৰমানে গোটেই ডমিনেশ্যনটো এইটোৱে হৈ গ'লতো, এই বস্তুটো ফ্ৰী ফ্ল' হৈ গ'ল হয় এইটো হোৱাৰ কাৰণে এইটো। কিন্তু যদি আপুনি যদি ভাল এজন টেষ্ট প্লেয়াৰ হ'ব খোজে বা ভাল ফ'ৰ ডে প্লেয়াৰ, বা ধৰক নট অনলি ফ'ৰ ডে প্লেয়াৰ, মই যদি কওঁ ফ'ৰ ডে, ওৱান ডে, টি টুৱেণ্টি, চবেই যি খেলোঁ, তেনেহ'লে দিছ ইজ দ্য আইডিয়েল গ্ৰিপ, বেচিক এণ্ড আইডিয়েল গ্ৰিপ। বিকজ এইটোত ধৰক যিমান আপুনি ধৰক গ্ৰেট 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 বেটছমেনক যদি দেখা চাই বা অবজাৰ্ভ কৰে, তেওঁলোকে সদায় এই গ্ৰিপটো, এই গ্ৰিপটো কি বুলি কোৱা হয়, ভি গ্ৰিপ, এইটো ভি গ্ৰিপ বুলি কোৱা হয়। আৰু এইটো গ্ৰিপত কি হয়, তেনেহ'লে কি হয়, ছফ্ট হেণ্ড, যদি আমি কওঁ যে ছফ্ট হেণ্ড খেলিব পাৰে বেটছমেন এজনে, ছফ্ট হেণ্ড খেলি পেলাই ছিংগল ওলায়, ডাবল ওলায়, গ্লান্স কৰে, ফ্লিক কৰে, চব এইটো বেছি ইজি হয়। ইজি। আৰু এটা কথা কি হয়, এই গ্ৰিপটোত আপোনাৰ মোষ্ট ইম্পৰ্টেণ্ট থিং চাব, এই দুটা আঙুলিয়ে ডমিনেট কৰে এই গ্ৰিপটোত। এইটো গ্ৰিপত গোটেইকেইটা আঙুলিয়ে ডমিনেট কৰে। এই দুটা যেতিয়া আঙুলিয়ে ডমিনেট কৰে, তেতিয়া কি হয়, ব্ৰেইনৰ লগত এই দুটা আঙুলি বিৰাট এটা কানেকশ্যন আছে, ইণ্টাৰকানেক্টেড বুলি কয়, বা কানেকশ্যন আছে। তাৰমানে কি হয়, আপুনি এজ এ, মই এজ এজন লেফটি বেটছমেন হিচাপে মই দেখাই আছোঁ, কিন্তু এজ এ ৰাইটি বেটছমেন হ'লে তেওঁৰ এই দুটা আঙুলি চেম অপজিট হৈ যাব, অপজিট হয়। এই দুটা আঙুলি, এই দুটা আঙুলি দি আমি বহুত কিনো কাম কৰোঁ, আৰ্টিষ্টিক কাম কৰোঁ, ধৰক পেইণ্টিং কৰোঁ, য়োগা কৰিলেও আমি এনেকে কৰোঁ, টোটেলি ইণ্টাৰকানেক্টেড হয়। ইণ্টাৰকানেক্টেড হোৱাৰ কাৰণে কি হয়, আমাৰ মেমৰিত বা আমাৰ ৰিয়েকশ্যনবিলাকত এই আঙুলি দুটাই মেছেজটো সোনকালে ব্ৰেইনলৈ দিয়ে, এই আঙুলি দুটাই। চ' এইটো দিছ ইজ, এইটো হ'লে সেইটো এটা ডাঙৰ এডভান্টেজ এই গ্ৰুপটো, এই গ্ৰুপটো। যেতিয়া আপোনাৰ ধৰক বেটিংটো, একচুৱেলি বেটিংটো হ'ল ৰিয়েকশ্যন, বলাৰজন হ'ল বলাৰজনে কৰে একশ্যন, বলাৰজনে যিটো বল কৰে সেইটো আমি ৰিয়েক্টে কৰোঁ বেটছমেনে। চ' সেইটো কাৰণে এইটো ৰিয়েকশ্যনত আপোনাৰ কি হয়, যিমান পাৰে মেছেজটো সোনকালে যাব লাগে ব্ৰেইনলৈ, যে বলটো কি, এটা বল যদি 150 স্পীডত আহি আছে বা 120 স্পীডত আহি আছে, কিলোমিটাৰ পাৰ আৱাৰ যদি আহি আছে, সেইটো কেনেকৈ আমি নিগ'চিয়েট কৰিম, সেইটো কাৰণে কি হ'ব, আমাক ৰিয়েক্ট কৰিব লাগিব, ফাষ্ট ৰিয়েক্ট কৰিব লাগে। এই ৰিয়েকশ্যনটো যেতিয়া আমাৰ সেই চকুৰ পৰা ব্ৰেইনলৈ যাব, কেনেকৈ ৰিয়েক্ট কৰোঁ, তেনেহ'লে এই আঙুলি দুটা আকৌ বিৰাট ইম্পৰ্টেণ্ট। চ' দিছ ইজ ৱাট, এইটো ছেকেণ্ড আহি গ'ল আপোনাৰ ষ্টাঞ্চ।
স্টান্সত কি হয় সেকেন্ড কম্পোনেন্টটো স্টান্স কি হয় মই এতিয়া অলপ ওপৰ কাৰণে মই বেটখন মাজত ৰাখো কিছুমানে ইয়াতো ৰাখে ডিষ্টেন্স হব লাগে শ্বোল্ডাৰৰ যিমান ডিষ্টেন্স হয় সেই ডিষ্টেন্সটো সমান হব লাগে সমান শ্বোল্ডাৰ উইথ আপাৰ্ট হয় এইটো সেইটো যদি হয় তেতিয়া কি হয় আপোনাৰ মোবিলিটিটো কুইক হয় মোৰ যদি অলপ বেছি হৈ যায় তেনেহ'লে মোৰ মোবিলিটিটো কম হৈ যায় আকৌ যদি কম হৈ যায় তেনেহ'লে আকৌ মোৰ সেইটো ৰিয়েকশ্যনটো কম হৈ যায় অসুবিধা কৰিব পাৰে হয় মোৰ ষ্টান্সৰ খেলি মেলি লাগিব ধৰক তেতিয়া চ' এইটো এইটো এই এই ইয়াত থোৱাৰ কাৰণে মোৰ কি হ'ল আই এম ৰিয়েলি ইন এ ৰিলেক্স পজিশ্যন আৰু এটা কথা কি হয় যদি এই শ্বল্ডাৰটো শ্বল্ডাৰটো যোনটো ফ্ৰণ্ট শ্বল্ডাৰ ফ্ৰণ্ট শ্বল্ডাৰটো মই এজ এ লেফটি বেটছমেন যদি মই এজন বলাৰ যেতিয়া ফেচ কৰিম তেতিয়া মোৰ শ্বল্ডাৰটো পইণ্ট কৰিব লাগে একচুৱেলি মই আমি যদি সৰু ষ্টুডেণ্টবিলাকক যদি আমি কওঁ বিগিনাৰ্ছক যদি কওঁ তেনেহ'লে এই শ্বল্ডাৰটো আম্পায়াৰ যোনজন থাকে মেইন আম্পায়াৰ তেওঁৰ লেফ্ট শ্বল্ডাৰটো ফালে পইণ্ট কৰিব লাগে আৰু যদি ৰাইট হেণ্ডাৰ ৰাইট হেণ্ডাৰ হয় তেনেহ'লে তেওঁ ফ্ৰণ্ট শ্বল্ডাৰটো ৰাইট ৰাইট শ্বল্ডাৰটো ফালে মেইন আম্পায়াৰ ৰাইট শ্বল্ডাৰ হয় ইয়াৰ উপৰি আৰু কিছুমান আমি যদি অলপ ডাঙৰ মানে ধৰক ফাৰ্ষ্ট ক্লাছ প্লেয়াৰক যদি কওঁ তেনে তেতিয়া আমি কেতিয়াবা কওঁ যে এই এই যোনটো আপোনাৰ পিছফালৰ চকুটো আছে যদি মই লেফ্টি বেটছমেনক পিছফালৰ চকুটো যদি আছে তেনেহ'লে সেই চকুটো মিডল ফিল্ডাৰ যোনটো আছে তেওঁ ফালে এবাৰ এবাৰ বলাৰটো যেতিয়া ৰাণ আপ লয় এবাৰ চোৱাৰ কাৰণে তেওঁৰ কাৰণে আমাৰ বডিটো চবতকৈ হেভি পৰ্চনটো হ'ল এইখিনি এই ই য'ত যায় আমাৰ গোটেই বডি মুভমেণ্টটো ফ'ল' কৰে তাত এইটো আমাৰ যদি বডি মুভমেণ্টটো ধৰক হেডটো যদি ইয়াত এইখিনিলৈ আহে তেনেহ'লে গোটেই বডিটো মুভমেণ্টটো আগলৈ গুচি যাব আগলৈ আহি যাব ইফালে যোৱা মানে আপোনাৰ এই এই মিডিল লেভেল লাইনৰ বলটো আপুনি কেতিয়াও দেখা নাপায় আৰু হেডফল হ'ব যোনটো আমি ক্ৰিকেটিং ইয়াত কওঁ হেডফল বুলি হেডফল হোৱাৰ লগে লগে আপোনাৰ এই লাইনটো কেতিয়াও দেখা নাপায় সেইটো দেখা নাপালে আইডাৰ ইউ এল বি ডাব্লিউ বা বল্ড হোৱাৰ মেক্সিমাম চান্স থাকে আৰু বেটছমেন এজনৰ বডি ওজনটো ক'ত থাকিব লাগে বডি ওজনটো বুলি ক'লে এই বায়োমেকানিকেলি প্ৰথম হ'ল এইটো হ'ল চেণ্ট্ৰ চি চেণ্ট্ৰিফিউগেল পাৰ্ট বুলি কওঁ এই গোটেই বস্তুটো এই এই মাথাৰ পৰা যোনটো ধৰক এই ইয়াত মাথাটো ইমান এনেকুৱা থাকিব নালাগে এনেকুৱা থাকিব লাগে এইটো বস্তু ধৰক এইখিনিত বেলেঞ্চটো যদি ইয়াত এইখিনিত থকা হয় এই ইয়াতে এই যোনটো আমাৰ নাভি বুলি কওঁ সেই এই জেগাডোখৰত থাকিলে চেণ্টাৰ অফ গ্ৰেভিটিটো ইয়াত থকাটো আৰু আপোনাৰ যদি ভৰি মুভমেণ্ট ভৰিখনৰ যদি কওঁ তেনেহ'লে আপোনাৰ দিছ ইজ কল্ড বলছ অফ দ্য ফিট বলছ অফ দ্য ফিটত থাকিব লাগে থাকিলে কি হয় তেতিয়া আপোনাৰ মুভমেণ্টবিলাক কুইক কুইক কৰাৰ কাৰণে কিছুমানৰ কি হয় এনেকৈ হিলত থাকে হিলত বাচ্চা সৰু সৰু ইয়ংষ্টাৰ হিলত থাকে হিলত থকাৰ লগে লগে কি হয় মুভমেণ্টবিলাক শ্ল' হৈ যায় হয় কিন্তু এই যি বলছ অফ দ্য ফিটত থাকে যেতিয়া আপোনাৰ এগেইন যেতিয়া আপোনাৰ একশ্যন হয় বলাৰৰ যেতিয়া বেকফুট লেণ্ডিং হয় তেতিয়া বলটো ৰিলিজ পইণ্টত তেতিয়া যদি আপোনাৰ এই এই ওপৰত থাকে ইয়াতে থাকে তেনেহ'লে কি হ'ব তেওঁ মুভমেণ্টবিলাক ফাষ্ট হ'ব তেতিয়া আপোনালোকে যেতিয়া কোচিং কৰে বিগিনাৰ্ছে হওক বা ফাৰ্ষ্ট ক্লাছ ক্ৰিকেটাৰে হওক প্ৰথমে আপোনালোকে ষ্টান্স আৰু গ্ৰিপত ষ্টান্স আৰু গ্ৰিপ যদি আপুনি গুৰুত্ব আমি গুৰুত্ব দিওঁ ষ্টান্স আৰু গ্ৰিপ যদি আপোনাৰ ঠিক হয় 70% অফ বেটিং বা 80% অফ বেটিং আপোনাৰ ডান বুলি ক'ব পাৰে আৰু পিছতহে আপোনাৰ বেলেগ ড্ৰাইভছবিলাক আহে বেকফুট ফ্ৰণ্ট ফুট
পিছলৈ আহে তো মানে হে সেটআপটো ঠিক হোৱাৰ পিছত আপোনালোকে কোট কাম কৰে মানে ডিফেন্সিভ ষ্ট্ৰোকত যায় প্ৰথমতে মানে কিবা শট শট খেলিব ডিপেন্ড কৰে এতিয়া যদি মই এজ এ যদি মই কোচিং কৰোঁ তেনেহ'লে যদি মোক আমাৰ যদি 8 বছৰীয়া বা 10 বছৰীয়া আহে তেনেহ'লে মই তেখেতক ড্ৰাইভ কৰিব প্ৰথমতে শিকাব কি কৰোঁ তাৰমানে তেতিয়া কি হয় বডিটো পজিটিভ পজিটিভলি কাষ্টমাইজ কৰাৰ কাৰণে আৰু যদি ধৰক এজন অকণমান আৰু ইণ্টাৰমিডিয়েট হয় তেখেতক মই আনোৱাৰ আগত ডিফেন্সৰ পৰা আৰম্ভ কৰোঁ ডিফেন্স কৰিলে আপোনালোকে চাপ'জ ফ্ৰণ্ট ফুট ডিফেন্স বা বেক ফুট ডিফেন্স কৰিবলৈ পোৱা যায় ফ্ৰণ্ট ফুট ডিফেন্সত আপুনি কি কৰিছে দুটামান উল্লেখ কৰিব ফ্ৰণ্ট ফুট ডিফেন্সত ধৰক এইটো ষ্টান্স ডিফেন্স এই শ্বোল্ডাৰ ইজ অলৱেজ হেজ টু বি ইন দিছ তেতিয়া তেতিয়া শ্বোল্ডাৰটো ইফালেও যাব নালাগে ইফালেও যাব নালাগে ইফালে গুচি গ'লে কি হ'ল এই আপোনাৰ ডমিনেট আকৌ বেক হেণ্ড ডমিনেশ্যনটো আহি যায় চ' এইটো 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 চিধা লাইন লাইনটো এটা লাইনত হ'ব লাগে আৰু এই বেটখন ইয়াত আহিব লাগে তেতিয়া চাওক আপুনি ইয়াত খুব ধুনীয়া পৰিচয় লাগিছে তলৰ হাতখন যোনখন তলৰ হাতখন অকল মোক ছাপৰ্টে কৰিছে মোক ডমিনেট কৰা নাই কিন্তু আৰু ডমিনেট গোটেইটো মোক ওপৰৰ হাতখনহে কৰিছে টপ হেণ্ডে কৰিছে টপ হেণ্ড কৰিছে দিছ ইজ দ্য আইডিয়েল ডিফেন্সিভ ফ্ৰণ্ট ফুট ডিফেন্স ফ্ৰণ্ট ফুট ডিফেন্স আৰু বেক ফুট ডিফেন্স ঠিক তেনেকুৱা নে অলপ ঠিক তেনেকৈ বেক ফুট ডিফেন্সো ঠিক তেনেকুৱা এইটো গৈ পেলাই আপোনাৰ যিমান ক্লোজ হয় বডি ইয়াতো ধৰক চাওক মোৰ এই এইটো মোৰ গ্ৰিপত ছাপৰ্ট সেইটো কৰিছে আৰু এই এই দুটা আঙুলি যিমানখিনি মই কৈছিলোঁ যে গুৰুত্ব এই সেইটো ইম্পৰ্টেঞ্চটো এই দুটা আঙুলিও ই কৰিছে গৈ পেলাই আৰু এইটো যেতিয়া হয় তেনেহ'লে কি হয় ক্লোজ হয় দ্য বডি মোৰ বডিৰ লগত একেবাৰে ক্লোজত আছে বলটো এতিয়া কেতিয়াবা যদি বলটো অকণমানো চুইং হয় বাহিৰত যাব মই বডি গুচাব পাৰোঁ ইফালে প্লেয়াৰ এজনে নিজৰ প্ৰিপেৰেশ্যনৰ ক্ষেত্ৰত প্ৰেক্টিছে কৰক বা মেচৰ বাবে যেতিয়া অনুশীলন কৰে তেওঁলোকে প্ৰথমতে ডিফেন্সত গুৰুত্ব দিয়ে নে শ্বটছবোৰ খেলে বা এটা শ্বটছ শ্বটছৰ কাৰণে তেওঁলোকে কেনেকুৱা ধৰণে অনুশীলন কৰে বিভিন্ন ধৰণৰ শ্বটছ আছে ধৰক কভাৰ ড্ৰাইভ ষ্ট্ৰেইট ড্ৰাইভ ফ্ৰণ্ট ফুটত বা বেক ফুটতো বহুত কাট পুল তেনেকুৱা এনেইতো আপোনাৰ ধৰক যদি ইণ্টাৰমিডিয়েট হয় তেনেহ'লে যদি ধৰক এজন বেটছমেনে যদি এটা শ্বট এটা অহা নাই তেওঁ মানে খেলিছে বাৰে বাৰে সেই শ্বটটোত আউট হৈ আছে যদি আমি ভিডিঅ' এনালাইজ কৰি চাইছোঁ যে আউট হৈ আছে তেখেতক শিকাব হ'লে সেই শ্বটটো যদি আকৌ ধৰক আনিব লগা হয় তেনেহ'লে মাছল মেমৰি যোনটো কওঁ আমি মাছল মেমৰি এটা আনিব হ'লে এটলিষ্ট 14,000 to 15,000 এটা শ্বট প্ৰেক্টিছ কৰিব লাগে পাছত ইমান টাইম খেলিব লাগে তাৰ খেলিলে তেতিয়া আকৌ আপোনাৰ গোটেই মাছুলত মেমৰিত আহি যায় তেতিয়া তেতিয়া সেই যেনেকৈ ধৰক চকুৱে দেখা পোৱাৰ লগে লগে বলটো তাক পৰিব তেতিয়া সেই ব্ৰেইনটোত গৈ পেলাই আপোনাৰ ই কৰিব তেতিয়া ছাবকনচিয়াছ মাইণ্ডে তেনেকৈ গৈ পেলাই ভৰিখন ছাবকনচিয়াছ মাইণ্ড দি গৈ পেলাই ড্ৰাইভ কৰিব চ' এভৰিথিং উইল লাই অন দেট আৰু এতিয়া মই অলপ কম্পিটিটিভ ক্ৰিকেটৰ ক্ষেত্ৰত আপোনাক কথা এটা সুধিব বিচাৰিছোঁ সাধাৰণতে দেখা পোৱা গৈ আছে এতিয়া যে জুনিয়ৰ ক্ৰিকেটাৰৰ ক্ষেত্ৰত বহু প্লেয়াৰে মানে ভাল শ্বটছ কিছুমান খেলাৰ পিছত খুব সোনকালে নিজৰ উইকেটটো হেৰুৱায় ইয়াৰ কাৰণ আপুনি চাব ভাল শ্বটছ যদি খেলে ধৰক বাউণ্ডেৰিজ বা ছিক্স মাৰে মাৰি পেলাই মাৰাৰ পিছত কি হয় আইডাৰ ভাল বল না নিগোচিয়েট কৰিব নোৱাৰে বা সেইটো কাৰণটোৱে মেইন কাৰণটো হ'ল আইডাৰ হি বেটিঙৰ গ্ৰিপ বা বেটিঙৰ ষ্টান্স বা গ্ৰিপটো যদি ৰাইট থাকে তেনে ষ্টান্সটো এডজাষ্ট কৰিব পৰা যায় কিন্তু গ্ৰিপটো যদি ভুল হৈ থাকে তেনেহ'লে কি হয় বলটো নোচোৱাকৈ বা ছাবকনচিয়াছলি আপুনি ডাঙৰ শ্বটছ খেলিব কিন্তু এই যে ড্ৰপ শ্বটছ খেলিব পাৰে তলৰ হাতখন দি লুজ কৰি পেলাই ছিংগল ছিংগলছ ডাবলছ ওলাই ওলোৱাৰ যোনটো গেপ চাই পেলাই ওলোৱাৰ সেই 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 এক্সপিৰিয়েঞ্চটো নাপাব তেখেতে তেওঁ অনলি উইল গ' ফৰ বিগ শ্বটছ চ' সেইকাৰণে চাব আপুনি বহুত বেটছমেন আছে খুব ভাল দুটা শ্বট খেলিলে এটা ওপৰেদি মাৰিলে ছয় মাৰিলে নেক্সট যেতিয়া এটা ভাল বল ভাল এৰিয়াত পৰে তেতিয়া কি হয় তেখেতে নিগচিয়েট কৰিব টান পায় ডিফিকাল্ট হোৱাৰ লগে লগে সেই বল তেওঁ আইডাৰ এটা বল কিবা কৰি কৰিলে নেক্সট বলটো তেওঁ ছাবকনচিয়াছলি তেওঁ নিজৰ মাইণ্ডতে ই কৰিব যে একো যদি সেই জেগাত যদি পৰে মই কেনেকৈ খেলিম তেনেকৈ কি হয় তেতিয়া তেওঁ বেয়া শ্বট এটা খেলাৰ বেছি চান্সেছ অফ বেয়া শ্বট বেছি থাকে তেখেতে
তাৰমানে আপুনি কৰিব বিচাৰিছে মানে সেটআপত গণ্ডগোলটা হোৱাৰ কাৰণে তেওঁলোকে মানে হঠাতে বেয়া শ্বট এটা খেলি পেলাই আউট হৈ যায়। হয়, সেটআপটোত আপোনাৰ যেতিয়া আপোনাৰ সেটআপত বেয়া মানে সেটআপটো যদি আপোনাৰ ধৰক গ্ৰিপটোৱে বা ষ্টান্সটো যদি ভুল থাকে তেনেহ'লে তেওঁৰ এটা নিজকে এটা ই হয় মানে ডাউট ফিল হয় বেটিঙত যে আকৌ যদি সেই পৰে মই কেনেকৈ খেলিম, এটা বল বাৰু ধৰক নিগচিয়েট কৰিলে আকৌ যদি তাতকৈ মই বলটো ছয় এটা মাৰিলোঁ নেকি চাৰি এটাই মাৰিলোঁ নেকি সেনেকুৱা তেওঁ নিজে নিজেই আউট হোৱাৰ বেছি ই থাকে, বলাৰে আউট কৰাতকৈ নিজকে মানে চাৰেণ্ডাৰ হোৱাৰ নিচিনা হয়গৈ লাষ্টত। তো তেনেকুৱা ক্ৰিকেটাৰ এগৰাকীৰ ক্ষেত্ৰত মই এটা কুৱেশ্যন সুধিম আপোনাক যে ডাঙৰ দীঘল বা দীঘলীয়া ইনিংছ নিজৰ কাৰণে এটা ইনিংছ বিল্ড কৰাৰ কাৰণে তেওঁলোকে কি কি ক্ষেত্ৰত গুৰুত্ব আৰোপ কৰিব লাগে, মানে এচেনচিয়েল পইণ্টছ কিছুমান আপুনি যদি কয় টু গেট এ বিগ স্ক'ৰ। বিগ স্ক'ৰ এচেনচিয়েল যদি হয় তেনেহ'লে ধৰক প্ৰিপেৰেশ্যন ইজ এ মেইন থিং, তাৰ ওপৰত প্ৰথমতে আপুনি এজন ভাল কোচ এজনত গৈ পেলাই আপুনি যদি আপোনাৰ গ্ৰিপ আপোনাৰ ষ্টান্স যদি ঠিক কৰিব পাৰে, তাৰপিছত আপোনাৰ প্ৰিপেৰেশ্যন প্ৰিপেৰেশ্যন নট অনলি মানে ধৰক প্ৰিপেৰেশ্যন ষ্টাৰ্ট হয় আপোনাৰ অফ ছিজনৰ পৰা আৰম্ভ কৰি ছিজনলৈ আৰম্ভ হয় একদম মেটচখনৰ আগদিনাখনৰ বা মেটচখনত আপুনি বাউণ্ডৰী লাইনৰ ভিতৰত সোমোৱালৈকে প্ৰিপেৰেশ্যনটো আৰম্ভ। প্ৰিপেৰেশ্যন যেনে ধৰক কালি ধৰক এখন খেলা আছে, আপুনি আজি ৰাতিটো কেনেকৈ ভিজুৱেলাইজ কৰিছে, কাক এই বেছ বলাৰ কিজন কেনেকৈ খেলিব কি ভিজুৱেলাইজ কৰিছে, আপুনি যদি সেই বলাৰজনে আপোনাৰ অকণমান যদি আপোনাক আনকমফৰ্টেবল কৰে কেনেকৈ খেলিব বা কমফৰ্টেবল আপুনি কোনটো শ্বট খেলিব, এই উইকেটখনত উইকেট লৈ পেলাই কথা থাকে তাতে উইকেটখনত আপোনাৰ কাপকুলৰ উইকেট হয় নে ড্ৰাইভৰ উইকেট হয় নে কেনেকৈ সেইটো আপুনি এটা চাব লাগে। তাৰ উপৰি আপোনাৰ ধৰক সেইটো হ'ল প্ৰিপেৰেশ্যন ফেজ। তাৰপিছত আহি গ'ল আপোনাৰ বেচিক্স আপোনাৰ স্কিলছ, আপুনি ছফ্ট হেণ্ড কিমান খেলিব পাৰে, যেনেকুৱা উইকেট নহওক আপুনি আপোনাৰ ইয়াৰ ডমিনেটিং হেণ্ড অলৱেজ হেজ টু বি দেট টপ হেণ্ড যেনেকুৱাই উইকেট নহওক। চ' দেট ইজ অলছ' ওৱান পইণ্ট। তাৰপিছত আকৌ আহি গ'ল আপোনাৰ স্কিলছ লেভেল, তাৰপিছত আমাৰ ফিটনেছ লেভেল আহিল, ফিটনেছ কিমান আপোনাৰ আপুনি কিমানটা বল খেলিব তাৰপিছত আপুনি ভাগৰি যাব। বেটছমেন এজনৰ মানে ইনিংছ বঢ়াৰ ক্ষেত্ৰত ফিটনেছ বহুত ডাঙৰ বহুত ডাঙৰ। আপুনি এজন বেটছমেনে এটা হাণ্ড্ৰেড কৰিব হ'লে মিনিমাম 160 to 170 বলছ খেলিব লাগে। 160 to 170 বলছ মানে আপোনাৰ অলমষ্ট আপোনাৰ 40 অভাৰ ধৰক 40 অভাৰ্চ আপুনি থাকিব লাগিব। 40 অভাৰ্চত আপোনাৰ ধৰক 160 to 170 বলছ আপুনি এজ এ নিজে খেলিব লাগিব। সেই 160 to 170 বলছ আপুনি এটা বলো ভুল কৰিব নোৱাৰে। আপুনি যদি অকণমান ফিটনেছ ভাগৰ যেন লাগে তেনেহ'লে মাইণ্ডে আপোনাৰ ভৰিখন তালৈ লৈ নাযাব, ফ্লো নহ'ব, অল দিজ থিংস দেট ইজ অলছ অকল। তাৰপিছত আপোনাৰ পেচেঞ্চ লেভেল কেনেকুৱা, আপোনাৰ পেচেঞ্চ লেভেল একেবাৰে মংক লাইভ হ'ব লাগিব, একেবাৰে যেন একদম স্লেজিং হ'ব কিবা হ'ব তথাপিও আপুনি তাতে ফ'কাছটো তাতে থাকিব লাগিব বলৰ ওপৰত। এই ফিটনেছৰ লগতে পেচেঞ্চটো অৰ্থাৎ বা কনচেনট্ৰেশ্যন লেভেল বঢ়োৱাৰ কাৰণে বেটছমেনে কিবা অন্য কিবা পন্থা ল'ব লাগে নেকি, যেনেকুৱা ধৰক য়োগা টিয়োগা কৰা কিবা প্ৰয়োজনীয়তা আছে? বহুত প্লেয়াৰে বহুত ডিফাৰেণ্ট আপোনাৰ ই কৰে, কিছুমানে য়োগা কৰে, কিছুমানে কিতাপ পঢ়ে, কিছুমানে ধৰক অলপ বাহিৰলৈ ওলাই গৈ পেলাই গান শুনে, বিভিন্ন ধৰণে কৰে। আৰু প্ৰিপেৰেশ্যনৰ কথা আপুনি অলপ আগতে কৈছে যে প্ৰিপেৰেশ্যন খুব ইম্পৰ্টেণ্ট, অফ ছিজনৰ প্ৰিপেৰেশ্যন আৰু ডিউৰিং ছিজন প্ৰিপেৰেশ্যন অলপ বেলেগ নে বহুতে বেলেগ? অফ ছিজনত প্ৰথম আপোনাৰ গুৰুত্ব দিব লাগে আপোনাৰ ফিটনেছটোৰ ওপৰত, ফিটনেছটোৰ ওপৰত দুটা। তাৰপিছত স্কিল লেভেলত, স্কিল লেভেলত কি হ'ব আপুনি প্ৰিপেয়াৰ হ'ব লাগিব। ধৰক আপুনি কেনেকৈ এই যে মই ক'লোঁ এটা শ্বট আপোনাৰ মাষ্টাৰ হ'ব কাৰণে 14-15 হাজাৰ খেলিব লাগিব, খেলিব লাগিব, সেই বস্তুটো আপোনাৰ তেতিয়া এই অফ ছিজনত হ'ব। কিবা যদি আপোনাৰ দেখি নিজে ভাবিছে বা আপোনাৰ কোচে যদি ভাবি আছে যে আপোনাৰ এটা ভুল কৰি আছে বা কিবা এটা আপোনাৰ ভৰিখন অহা নাই বা আপোনাৰ গ্ৰিপটো ভুলে, অল দিছ ৰেক্টিফিকেশ্যনছ উইল বি ডান অন দ্য অফ ছিজন। অফ ছিজন কিন্তু যেতিয়া ছিজনৰ ফেজ আহিব তেতিয়া সেই ৰেক্টিফিকেশ্যনৰ ফেজ নাহে, তেতিয়া আপুনি চাব লাগিব ক'ত গেপ আছে, ক'ত কেনেকৈ খেলিব লাগিব, উইকেটখন কেনেকুৱা, মই এইখন উইকেটত মই কেনেকৈ ৰান কৰিম,
এখন উইকেটত মই কোনটো শটত রান করিম যে মই এটু এখন উইকেটত ধর উইকেট খন অলপ মশিয়ার আছে এখন উইকেটত মশিয়ার থাকা উইকেট মই আউটসাইড স্টাম্পর বল মই নেখেলো স্টাম্পর বল কিটাই খেলিম সেইবিলাক আকৌ সিজনত আহিব যে মই এখন উইকেটত অলপ ঘাঁহ বেছি আছে বেক ফুটত খেলিম না ফ্রন্ট ফুটত খেলিম মোৰ চান্সটো বহুত হ'ব স্টান্সটো মোৰ প্ৰপিং ক্ৰিজত হ'ব নে ডিপ ইনচাইড না ক্ৰিজ হ'ব That is also important. All these phase will come in the season during in season and basically apunar keneke focus to basically thaibo laibo apne performance upor keneke ma perform koru apune ji bhul korise ji bhul mane rectification koribo laga ase ekhini apunar off season at hoi gol itia jodi apni he bostu tu jodi mind at khumai thake tane hole apni season at run korbo noaibo ba perform korbo noaibo আচ্ছা ক্রিকেটৰ যিবোৰ কপি বুক শ্বটছ আছে মানে ফ্ৰণ্ট ফুট ধৰক ষ্ট্ৰেট ড্ৰাইভ কাৱাৰ ড্ৰাইভ অন ড্ৰাইভ বা বেক ফুটতো কাট পুল তাৰ উপৰি আজিকালি ক্ৰিকেটত কি দেখা পোৱা যায় মানে স্কুপ শ্বটছ খেলে কিছুমানে ৰিভাৰ্ছ স্বীপ খেলে তো তাৰ বিষয়ে দুই এষাৰ ক'লে ভাল পাম যে চাওক আজিকালি 360 বুলি কোৱা যায় এইবিলাক শ্বটছবিলাক আগতে কি আছিলে এটা 180 ডিগ্ৰী শ্বটছ বুলি কোৱা গৈছিলে আজিকালি কি হ'ল কিছুমান যেনেকে প্ৰথম এ ডি ভিলিয়াৰ্ছ साउथ अफ्रीकार ধৰক আহিলে অহাৰ পিছত তেখেতে 360 স্কুপ কৰা গ'ল সব খেল পথাৰ চাৰি চাৰি ফালে 360 মানে গোটেই ফিল্ডখন তেওঁ কাভাৰ কৰে কিন্তু সেইটো কৰাৰ আগতে এই যে 14,000-15,000 বাৰ কৰিব লাগিব তেওঁলোকে কিন্তু দেখাত খুব ভাল লাগে কিন্তু তেওঁলোকৰ যোনটো সাধনা ডেডিকেশ্যন সেইটো আপুনি বেলেগ ধৰণৰ কিন্তু কিন্তু সেই আপুনি সেই আগৰ সেই স্কুপখিনি খেলাৰ কাৰণে কিমান যে প্ৰেক্টিচ কৰিছে তেওঁলোকে সেইটো আপোনালোকে মানে ভাবিব নোৱাৰোঁ আমি ধন্যবাদ জাকাৰিয়া আজি আপুনি মোৰ আমন্ত্ৰণ ৰক্ষা কৰি আমাৰ অনুষ্ঠানলৈ আহিলে আৰু ডক্টৰসকলে জনালে আৰু ক'লে ক্ৰিকেটৰ বিভিন্ন টিপছ থেংক ইউ দৰ্শকসকল আজিৰ এপিছডত আপোনালোকে দেখিলে বেটিঙৰ বহু কথা জাকাৰিয়া আমাক জনালে বেটিঙৰ বিভিন্ন দিশ আৰু কিছুমান টিপছ পৰৱৰ্তী এপিছডত মই আপোনালোকক পুনৰ লগ পাম সেইদিনা আমি আলোচনা কৰিম আন এক দিশ সেইদিনাখন মোৰ সৈতে থাকিব এগৰাকী বিশেষজ্ঞ চাবলৈ নাপাহৰিব